আজি একচুয়ালি মোৰ স্কুলত পঢ়া লগৰ বান্ধৱীসকলো বহি আছে সন্মুখত, মই বিচাৰি মঞ্চলৈ অহাটো। আই ডোণ্ট নো মেৰী আছে নাই, মেৰী আছে, মেৰীক বিচাৰিম। আৰু আৰু কোন কোন আছে গোটেইখিনি কি লৈ পেলাই, লাজ নকৰি পেলাই প্লিজ মঞ্চলৈ আহ। আমি বিহু মাৰোঁ একেলগে, আজি স্কুলৰ কথা মনত পেলাওঁ আহ। আৰু যোনে যোনে আহিব বিচাৰে প্লিজ মঞ্চলৈ আহিব পাৰে, মহিলাসকল। Ready? Oi jano yali thaki pori